নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম কুন্তলা কিচেনলৈ আজিৰ ভিডিঅ' ফটোখন দেখি নিশ্চয় বুজি পাইছে কিহৰ ৰেচিপি লৈ আহিছোঁ হয় আপোনালোকে ভবাৰ দৰে আজি মিঠা ৰেচিপি লৈ আহিছোঁ আৰু এয়া হৈছে সকলোৰে প্ৰিয় হালোৱা ৰেচিপি গাজৰৰ হালোৱা অতি সহজে আৰু খুব সোৱাদ লগা এই ৰেচিপি বিধ বনাওঁগে বলক মই ইয়াত লৈছোঁ 3টা গাজৰকেইটা মই ভালদৰে ধুই লৈছোঁ আৰু এইটা গাজৰ আমি প্ৰথমতে সাফা কৰি ল'ব লাগিব ওপৰৰ যিখিনি বাকলি আছে সেইখিনি আমি গুছাই লম আৰু গুছাই লোৱাৰ পাছত এই 3টা হৈছে গাজৰ আপোনালোকে নিজৰ পৰিমাণত ল'ব মই ইয়াত 3টা গাজৰে বনাই দেখুৱাইছোঁ বাৰু ইয়াক সাফা কৰি লোৱা গাজৰখিনি এতিয়া গাজৰখিনি আমি ৰুকিব লাগিব আৰু ৰুকুতে ৰুকনিত এইখন ব্লেড ব্যৱহাৰ কৰিব দীঘল যিখন পাতলা হয় না সেইখন গাজৰটো ঠিক এইদৰে ৰুকিব যিদৰে মই ৰুকিছোঁ আৰু গাজৰ ৰুকুতে বিশেষকৈ হালোৱা গাজৰ ৰুকুতে এটা কথা মন কৰিবলগীয়া থাকে আৰু সেইটো কি কথা মই আপোনালোকক কৈ আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক এয়া যে মাজৰ অংশটো দেখিছে বগা অংশটো এইটো হালোৱা বনাওঁতে কেতিয়াও নিদিব তেতিয়া গাজৰটো সিজিবলৈ সময় লয় আৰু হালোৱাৰ সোৱাদটো কমি যায় মই এইদৰে ঘূৰাই গোটেইখিনি গাজৰটো ঘূৰাই গোটেইখিনি গাজৰ ৰুকি ল'লোঁ আৰু এইটো হৈছে মাজৰ অংশখিনি এইখিনি অংশ কিন্তু পেলাই নিদিব মই গোটেইখিনি অংশ ৰাখি থৈ দিছোঁ পিছত যিকোনো তৰকাৰী বা ভাজি বনাওঁতে বা চুপ বনাওঁতে ব্যৱহাৰ কৰিব এয়া চাওক মই এইখিনি ৰাখি দিছোঁ আৰু এতিয়া আমাৰ গাজৰ ৰুকাখিনি অলপ সময় কাৰণে ঢাকি থওঁ আৰু আমি এতিয়া যাওঁ আমাৰ দ্বিতীয় পৰ্যায়লৈ মই এখন কেৰাহী লৈছোঁ কেৰাহীখনত মই 1 টেবুল স্পুন গৰুৰ ঘিউ দিছোঁ খুব কম ঘিউত আমি এইখিনি বনাম সাধাৰণতে হালোৱা বুলি ক'লে বহুত বেছি ঘিউৰ কথা কোৱা হয় কিন্তু আমি খুব কম ঘিউতে এই ৰেচিপিটো বনাম মই এটা বাটিৰে ৰুকা গাজৰখিনি জুখি লৈছোঁ 2 বাটি হৈছে আপোনালোকে যিকোনো ঘৰৰ বাটি এটাৰে জুখি ল'ব যাতে পিছত যিটো মেজাৰমেণ্ট সেইটো লওঁতে কোনো ধৰণৰ অসুবিধা নহয় এতিয়া ৰুকা গাজৰখিনি জুইত ভাজি লৈছোঁ হাই ফ্লেমত আৰু এইদৰে ভাজি লওঁতে প্ৰায় 5 মিনিটমান সময় লাগিব গাজৰৰ পৰা যেতিয়ালৈ সুগন্ধি ওলায় তেতিয়ালৈকে ভাজি থাকিব লাগিব ফ্লেম হাই আছে অৱশ্যে মই সৰু বাৰ্ণাৰটোত বনাইছোঁ দেই আৰু এতিয়া মই ইয়াত 3টা ইলাচি গুটি দি দিছোঁ বাকলি এটা পৰি গৈছে বাকলিটো উঠাই দিলোঁ আৰু 3টা ইলাচি দিয়াৰ পাছত ইলাচিখিনি আমি গাজৰৰ লগত ভালদৰে মিহলাই দিম এই ৰেচিপিটো খুব সহজে খুব সোৱাদ লগাকৈ বনাব পাৰি খুব কম সময়ত বনাব পাৰি আপোনালোকে এবাৰ বনাই চাব আৰু যদি মোৰ ভিডিঅ'টো ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব যিমান পাৰে আপোনালোকৰ বন্ধু বান্ধৱী প্ৰিয়জনক শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত নতুন ছাবস্ক্ৰাইব কৰিব ভাই প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি থাকে এয়া চাওক মই গাজৰখিনি ভাজি লৈছোঁ এতিয়া 5 মিনিট হৈ গ'ল এতিয়া আমি ইয়াত মিহলাম চেনি যিটো বাটিৰে আমি গাজৰ লৈছিলোঁ এইটো বাটি 2 বাটি গাজৰ হৈছিলে ইয়াৰ আধা বাটি মই চেনি লৈছোঁ চেনি হ'লে আপোনালোকে গুড় ল'বও পাৰে বা মিষ্টি গুড়িও ল'ব পাৰে কিবা কাৰণত চেনিখিনি গাজৰ দিওঁতে ভিডিঅ' স্কিপ হৈ গ'ল চৰি এয়া চেনি দিয়াৰ পাছত এইদৰে পানী ওলাই যায় এই পানীখিনি চেনিৰ হয় চেনি পানী যেতিয়া গাজৰৰ লগত মিহলি হৈ যায় তেতিয়া চেনি পানীখিনিয়ে গাজৰৰ বৰ ধুনীয়া গোন্ধটো শুহি লয় তাৰ ফলত হালোৱা খাওঁতে বৰ ধুনীয়া গোন্ধায় সেইকাৰণে চেনি আৰু গাজৰ এইদৰে ভাজি ল'ব লাগিব আৰু এতিয়া ফ্লেমটো ল' কৰি পেলাই 3 মিনিটমানৰ কাৰণে ঢাকি থৈ দিম 3 মিনিটৰ পিছত আকৌ আমি চাম গাজৰখিনি কি হৈছে 3 মিনিট হৈ গ'ল এয়া চাওক চেনি পানী এতিয়াও আছে যথেষ্টখিনি এতিয়া কিন্তু ঢাকন নলগাওঁ একেৰাহে হেতাখনেৰে এইদৰে লৰাই থাকিম এনে কৰিলে চেনি পানীখিনি শুহি যাব গোট খাই যাব এয়া দেখিছেনে পানীখিনি চেনি পানীখিনি কিদৰে কমি গৈছে এই পানীখিনিতে আমি এতিয়া এনেকুৱা এইখিনি অৱস্থাতে আৰু অকণমান হেতাখনে লৰাই দিওঁ অকণমান সৰহ যেন লাগিছে মোৰ গতিকে পানীখিনি শুহি যোৱাৰ পাছত এতিয়া আমি ইয়াত মিহলাম আধা বাটি গাখীৰ চেনি আৰু গাজৰ একেলগে ভাজোঁতে গাজৰটো খাবলৈ অকণমান যদি টান হয় তেতিয়াহ'লে গাখীৰ দিলে গাজৰৰ ছফ্টনেছটো আহি যায় এতিয়া গাখীৰ দিলোঁ যিহেতু গতিকে টান ভাৱটো নাথাকিব গাজৰ কোমল হৈ যাব ইয়াত দি দিছোঁ অকণমান শুকান ফল ড্ৰাই ফ্ৰুটছ কাজু আৰু খিচমিচ আপোনালোকে ইচ্ছা কৰিলে বেলেগ ড্ৰাই ফ্ৰুটছ দিব পাৰে আপোনালোকৰ মন পচন্দৰ মই এই দুবিধে পচন্দ কৰোঁ যিহেতু গতিকে এই দুবিধে দিছোঁ আৰু এইদৰে গাজৰৰ লগত কিচমিচ আৰু কাজু গাখীৰ আমি ভালদৰে মিহলাই ল'ম অলপ সময় আৰু মিহলালে আৰু কিছু সময় আমি ঢাকন দি থৈ দিম
এয়া চাওক এইখিনি হৈ গ'ল এতিয়া ঢাকনখন লগাই দিওঁ ফ্লেমটো ল' কৰিছোঁ আৰু 3 মিনিটমানৰ কাৰণে ঢাকন দি 3 মিনিটৰ পাছত চাম কেনে হৈছে 3 মিনিট হৈ গ'ল গোটেই পাকঘৰটো সুগন্ধিৰে বিয়পি পৰিছে গাখীৰখিনি প্ৰায় শুহি গৈছে মই ইয়াত কম মিঠা ব্যৱহাৰ কৰিছিলোঁ আৰু ইয়াত এটা খুব জৰুৰী আৰু খুব সোৱাদ লগা বস্তু মিহলাম সিক্ৰেট বস্তু আচলতে আৰু এয়া হৈছে পাউডাৰ গাখীৰ 2 টেবুলস্পুন লৈছোঁ আৰু এই গোটেইখিনি গাখীৰ এই হালৱাখিনিৰ লগত মই মিহলাই দিম কাৰণটো হৈছে যেতিয়া পাউডাৰ গাখীৰ এইদৰে মিহলাই দিয়া হয় হালৱাত খাবলৈ খুব সোৱাদ হয় সাধাৰণতে হালৱাত মাৱা ব্যৱহাৰ কৰা হয় কিন্তু যেতিয়া তেতিয়া মাৱা পাবলৈ সম্ভৱ নহয় ওচৰে পাজৰে তেনেকৈ দোকান থকাও নাযায় বা পোৱাও নাযায় আৰু ঘৰত এনেকৈ বনোৱা নহয় যদিহে এইদৰে পাউডাৰ গাখীৰ মিহলাই দিয়ে তেতিয়াহ'লে মাৱাৰ সোৱাদ যেনেকুৱা লাগে হালৱাত খাবলৈ এই হালৱা খাবলৈ ঠিক তেনেকুৱাই হয় ইয়াত দেখিছেনে কিদৰে মিহলি হৈ গ'ল আৰু পাউডাৰখিনি দিয়াৰ লগে লগে গাখীৰখিনিও যিখিনি আছিলে সেইখিনি শুহি গৈছে অলপ সময় আমি এইদৰে হেতাখন লৰাই থাকিম আৰু এনেকৈ কৰিলে আৰু গোটা হৈ গৈ যাব হালৱাখিনি এয়া চাওক দেখিছেনে বাৰু ধৰিব পাৰিছেনে নিশ্চয় হালৱাখিনি আগতকৈ বেছি গোট খাই গৈছে খাবলৈ খুব সোৱাদ হয় মই আপোনালোকক গেৰাণ্টি দিছোঁ এবাৰ বনাব আৰু মোক কমেণ্ট আপোনালোকে নিশ্চয় কৰিব দেই কেনে পালে এয়া চাওক ছাইডত যে লাগি ধৰিছে এই লাগি ধৰাৰ অৰ্থ হৈছে আমাৰ হালৱা পাৰফেক্ট হৈছে তেতিয়াহ'লে মনত থাকিব সিক্ৰেট টিপছটো হৈছে পাউডাৰ গাখীৰ এয়া আমাৰ হালৱা হৈ গ'ল ঠিক এইদৰে বগৰাই দিলে যে জৰকৈ পৰি গৈছে এয়া হৈছে পাৰফেক্ট ৰাচিন এতিয়া কৰোঁ গেছৰ ফ্লেম অফ আৰু অফ কৰি মই এটা ছাৰ্ভিং বাউলত সজাই লওঁ মোৰতো জিভাৰ পানী পৰি গৈছে তেন্তে এয়া ল'লোঁ ছাৰ্ভিং বাউলত আৰু এয়া আমাৰ অতি সোৱাদ লগা স্বাস্থ্যসন্মত খুব কম ঘিত বনোৱা গাজৰৰ হালৱা তৈয়াৰ খুব বনাওক গাজৰৰ হালৱা স্বাস্থ্যৰ কাৰণে খুবেই ভাল পেটৰ কাৰণে খুব ভাল স্কিনৰ কাৰণে খুব ভাল গাজৰ হালৱাৰ গুণ কৈতো শেষ কৰিব নোৱাৰি গতিকে বনাওক খাওক আৰু এতিয়াতো গোটেই বজাৰ গাজৰে ভৰিয়ে পৰিছে আকৌ অনুৰোধ কৰিছোঁ আপোনালোকক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাইক কৰিব যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু মোৰ ভিডিঅ'বোৰ চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নিশ্চয় জনাব মাতটো এতিয়াও ভাগি আছে গতিকে কওঁতে অকণমান অসুবিধা হৈছে তেন্তে আজিলৈ আহিছোঁ অনতি পলমে লগ পাম আকৌ এটা নতুন ৰেচিপিৰ সৈতে তেতিয়াহ'লে আজিলৈকে বিদায়